ধন্যবাদ, আপুনি ইমান ধুনীয়াকৈ বহুকেইটা পদার্থ বিজ্ঞানৰ বিষয়ৰ কথা আপুনি ইমান ধুনীয়াকৈ জনালে। আপুনি উল্লেখ কৰিছিলে আৰম্ভণিতে যে আপুনি হাই এনাৰ্জি ফিজিক্স বা উচ্চ শক্তি পদার্থ বিদ্যাত কাম কৰে, তো ইয়াক কিয় উচ্চ শক্তি বুলি কোৱা হয় আৰু ইয়াৰ বিপৰীতে নিম্ন শক্তি পদার্থ বিদ্যা কেনেকুৱা হয়? রাইট, ইয়াত মানে উচ্চ শক্তি বুলি এইটো কাৰণে কোৱা হয় কাৰণ মই যেনেকে কলো যে আমাৰ আমি সমুখত দেখি থকা প্ৰতিটো বস্তুকে আমি মানে ভাঙি ভাঙি যদি গৈ থাকো, গৈ থাকিলেহে আমি মৌলিক কণাবিলাক পামগে। গতিকে মৌলিক কণাবিলাক পাবৰ কাৰণে চাবৰ কাৰণে আমাক এনাৰ্জিটো বেছিকে লাগে। এনাৰ্জিটো কিয় বেছিকে লাগে সেইটো আমি মানে যিটো ৱেভলেংথ যিটো কয়, ৱেভলেংথ আৰু এনাৰ্জিৰ মাজৰ যিটো সম্পৰ্ক সেইটোৰ পৰাই আমি আমি মানে সেইটো ব্যাখ্যা কৰিব পাৰোঁ যে সৰু বস্তু চাবৰ কাৰণে এনাৰ্জিটো বেছিকে লাগে। এটা চিম্পল কথা, এতিয়া ধৰা হাইড্ৰজেন এটমটোৰ যিহেতু মই কথা ক'লোঁ, এতিয়া হাইড্ৰজেন এটমটো যে ভিতৰত যে নিউক্লিয়াছ এটা বা প্ৰ'টন এটা আৰু ইলেক্ট্ৰন এটা আছে সেইটোতো মানুহে এটা সময়ত গম পোৱা নাছিলে। কাৰণ মানুহৰ পৰীক্ষাগাৰত যিটো শক্তি আছিলে সেই শক্তিটোৱে হাইড্ৰজেন এটমটো দ্বিখণ্ডিত কৰিব নোৱাৰিছিলে। এতিয়া যিহে যদি আৰু শক্তি আমি বঢ়াই গৈ থাকোঁ, এটা সময়ত কি হ'ব, হাইড্ৰজেন এটমটো দ্বিখণ্ডিত হৈ পেলাই প্ৰ'টন আৰু ইলেক্ট্ৰন ওলাই পৰিব। তাৰপিছতহে আমি গম পালোঁ যে হাইড্ৰজেন এটমটো যদিও যথেষ্ট ডাঙৰ আকাৰত কিন্তু আচলতেই প্ৰ'টন আৰু ইলেক্ট্ৰনৰ দ্বাৰাহে গঠিত, যাৰ আকাৰ অতি সৰু সৰু। সেইকাৰণে যিটো এনাৰ্জি শক্তি আৰু যিটো ৱেভলেংথ এইটো মানে ইনভাৰ্চলি প্ৰপৰ্চনেল টু ইচ আদাৰ, যিটো ডি ব্ৰগলি মানে ৱেভলেংথ যিটো আমাৰ ফৰ্মুলা আছে। গতিকে মই ইমান ডিটেইলছলৈ নাযাওঁ কিন্তু মানে চাবলৈ গ'লে শক্তি আৰু চাইজ মানে বা আকাৰ সেইটো মানে ইনভাৰ্চলি প্ৰপৰ্চনেল টু ইচ আদাৰ। সেইকাৰণে সৰু বস্তু চাবৰ কাৰণে আমাক এনাৰ্জিটো বেছি লাগে আৰু সেইটো কাৰণেই মৌলিক কণাৰ গোটেই বস্তুখিনি ডিটেইলছত জানিবৰ কাৰণে যথেষ্ট সময় লাগিল। এতিয়া হিগছ বজনটো চাবৰ কাৰণে 2012 অপেক্ষা কৰিব লগা হ'ল, যদিও সূত্ৰটো আগবঢ়োৱা হৈছিলে 1970s। গতিকে তেনেকুৱা। আৰু নিম্ন শক্তি ক'বলৈ গ'লে যদি মই এতিয়া ফৰ এক্সাম্পল এটা মেটেল বা এটা ছুপাৰ কণ্ডাক্টৰে কেনেকৈ বিহেভ কৰে সেইটো জানিবৰ কাৰণে মই ছুপাৰ কণ্ডাক্টৰৰ এটমৰ ভিতৰৰ প্ৰ'টন নিউট্ৰনৰ লেভেললৈকে মই জানিবলৈ দৰকাৰ নাই আচলতে। যিটোক আমি কনডেন্স মেটাৰ ফিজিক্স বা ছলিড ষ্টেট ফিজিক্স বুলি কওঁ, তাত আমি যদিও আমি ক'ব পাৰোঁ যে প্ৰ'টন নিউট্ৰন বা ইলেক্ট্ৰনৰ কথা জানিলে গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনৰ কথাই গম পাব পাৰি, কিন্তু সাধাৰণতে আমি বিভিন্ন ফিল্ডত কিছুমান সূত্ৰ আমি ব্যৱহাৰ কৰোঁ যিটো আমি বেলেগ এটা ফিল্ডত ব্যৱহাৰ নকৰিবও পাৰোঁ। তাৰ অৰ্থ এইটো নহয় যে ইটোৱে সিটোক কণ্ট্ৰাডিক্ট কৰে বা চামথিং লাইক দেট। ফৰ এক্সাম্পল এটা বল এটা দলিয়াই দিলোঁ, সেইটো জানিবৰ কাৰণে মই কোৱাণ্টাম মেকানিক্সৰ সূত্ৰ ব্যৱহাৰ কৰিব দৰকাৰ নাই, সেইটো কাৰণে মই নিউটনৰ সূত্ৰ ব্যৱহাৰ কৰিলেও হ'ব। গতিকে কোৱাণ্টাম মেকানিক্সটোৱে আৰু নিউটনৰ গতি সূত্ৰ ইটোৱে সিটোক কণ্ট্ৰাডিক্ট নকৰে কিন্তু দুইটাৰ ৰিজন অফ ভেলিডিটিটো বেলেগ। কোৱাণ্টাম মেকানিক্স মই সৰু সৰু চাইজলৈ যদি যাওঁগৈ তেতিয়া কোৱাণ্টাম মেকানিক্সটো ব্যৱহাৰ কৰিম, আৰু যদি মই ডে টু ডে লাইফৰ এটা এক্সপেৰিমেণ্ট কৰি আছোঁ তেতিয়া মই নিউটনিয়ান মেকানিক্স ব্যৱহাৰ কৰিম। তেনেকৈ সেই কিছুমান বহুতো ফিল্ড আছে, সেই ফিল্ডবিলাকত আমি প্ৰ'টন নিউট্ৰন বা ইলেক্ট্ৰন লেভেললৈকে আমি যাবৰ দৰকাৰ নাই। আমি কিছুমান অন্য সূত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ যিবোৰ সেই ফিল্ডটোত মানে এপ্লিকেবল হয়। গতিকে হাই এনাৰ্জিয়ে যদিও মৌলিক কণাবিলাকৰ বিষয়ে মানে জানিব দিয়ে কিন্তু আমি হাই এনাৰ্জিত বা উচ্চ শক্তি পৰিঘটনা বিজ্ঞানত যিবোৰ সূত্ৰ বা প্ৰমেয় ইউজ কৰোঁ ব্যৱহাৰ কৰোঁ সেই গোটেইখিনি আমি মানে প্ৰতিটো ফিল্ডতে আমি লগোৱাৰ বা প্ৰয়োগ কৰাৰ কোনো প্ৰয়োজন নাই। তাত আমি বেলেগ ধৰণৰ কিছুমান ফৰ্মুলা বা বেলেগ ধৰণৰ কিছুমান থিয়ৰি ব্যৱহাৰ কৰিব পাৰোঁ।